আৰ্টিফিচিয়েল ইন্টেলিজেন্সে আপোনাৰ চাকৰি খুৱাই নহয়। আৰ্টিফিচিয়েল ইন্টেলিজেন্স এদিন গৈ মানুহ জাতিৰ কাৰণে এটা বিপদ হ'ব পাৰে। মানুহ জাতিটোকে ধ্বংস কৰি দিব পাৰে। হয়, ChatGPTৰ পৰা আৰম্ভ কৰি সেলফ ড্ৰাইভিং গাড়ীলৈকে আৰ্টিফিচিয়েল ইন্টেলিজেন্স এতিয়া আমাৰ জীৱনৰ প্ৰায় প্ৰতিটো ক্ষেত্ৰতে সোমাই পৰিছে। কিন্তু আমাৰ সকলোৰে মনত এটা প্ৰশ্ন আহে যে এই আৰ্টিফিচিয়েল ইন্টেলিজেন্স আচলতে আশীৰ্বাদ নে ভৱিষ্যতৰ কাৰণে অভিশাপ বা ডাঙৰ বিপদ? এই লৈ পেলাই বহু ধৰণৰ বিতৰ্ক গোটেই পৃথিৱীতে বৰ্তমান চলি আছে আৰু মেক্সিমাম কম্পিউটাৰ ৰিলেটেড এক্সপাৰ্টে ক'বলৈ বিচাৰে যে আৰ্টিফিচিয়েল ইন্টেলিজেন্স কিন্তু ভৱিষ্যতে গৈ এক ডাঙৰ বিপদ। যদিও নেকি আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ কথা আমি 2024-25 চনত বেছিকৈ গম পাইছো, আচলতে কম্পিউটাৰ জগতৰ লগত জড়িত থকা ব্যক্তিসকলে এই বিষয়টো বহু আগৰ পৰা জানে। 1950 চনত এলেন টিউৰিঙে প্ৰশ্ন উত্থাপন কৰিছিলে, মেচিনে কেতিয়াবা চিন্তা কৰিব পাৰিব নেকি? আৰু এই প্ৰশ্নই যেন পিছলৈ গৈ পেলাই উত্তৰ দিলে, হয়, মেচিনে চিন্তা কৰিব পাৰে। আৰু আজি সেই আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ জৰিয়তে মেচিনে নিজেই নিজক প্ৰশ্ন সুধিব পাৰে, মেচিনে নিজেই চিন্তা কৰিব পৰা ক্ষমতা আহি পৰিছে। 1956 চনত আৰ্টিফিচিয়েল ইন্টেলিজেন্স শব্দটো প্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰা হৈছিলে। 1997 চনত IBMৰ ডিপ ব্লু কম্পিউটাৰে বিশ্ব চেছ চেম্পিয়ন গেৰী কেছপাৰভক পৰাস্ত কৰিছিল। মানে প্ৰথমবাৰৰ বাবে সেই কম্পিউটাৰ নিজে নিজে গেম খেলিব পৰা হৈছিল। আৰু 2022 চনত ChatGPT আহি সমগ্ৰ বিশ্বত এক আলোড়নৰ সৃষ্টি কৰি পেলালে। আজিৰ দিনত আৰ্টিফিচিয়েল ইন্টেলিজেন্সে নিবন্ধ লিখিব পাৰে, ছবি আঁকিব পাৰে, আপোনাৰ কাৰণে কবিতা লিখিব পাৰে, ভিডিঅ' তৈয়াৰ কৰি উলিয়াব পাৰে, ৰোগ নিৰ্ণয় কৰিব পাৰে, গাড়ী চলাব পাৰে, সংগীত ৰচনা কৰিব পাৰে। মানে নোৱাৰে কি, সকলোবিলাক কাম কৰিব পাৰে। আপুনি বিচৰা যিকোনো কাম আজি কৰি দিব পাৰে। আমাৰ জীৱনটো যেন এই আৰ্টিফিচিয়েল ইন্টেলিজেন্সে সম্পূৰ্ণ সলনি কৰি পেলাইছে, বহু কথাত ক'বলৈ গ'লে আমাক সহজ কৰি পেলাইছে। কিন্তু এই সহজেই কিন্তু আমাৰ পৰা বহু বস্তু লৈ যাবলৈ কিন্তু বেছি দিন নাই। ইয়াৰ আটাইতকৈ ডাঙৰ বিপদটো আহিব চাকৰিৰ ক্ষেত্ৰত। বহু হাজাৰ হাজাৰ কোটি কোটি লোকে চাকৰি হেৰুৱাব লাগিব এই আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ কাৰণে। অলৰেডি বহু লাখ লাখ লোকে চাকৰি হেৰুৱাব লগা হৈছে। গোল্ডমেন ছাচ্চৰ প্ৰতিবেদন অনুসৰি আৰ্টিফিচিয়েল ইন্টেলিজেন্সে বিশ্বজুৰি প্ৰায় 30 কোটি চাকৰিত প্ৰভাৱ পেলাব। মানে 30 কোটি লোকে হয়তো চাকৰি হেৰুৱাব লগা হ'ব পাৰে। আৰ্টিফিচিয়েল ইন্টেলিজেন্সে কিন্তু অকল সেই চাকৰি ক্ষেত্ৰতে প্ৰভাৱ বিস্তাৰ কৰা নাই, যুদ্ধ ক্ষেত্ৰত, প্ৰতিৰক্ষা ক্ষেত্ৰতো কিন্তু ই সাংঘাতিক প্ৰভাৱ বিস্তাৰ কৰিছে। AI নিয়ন্ত্ৰিত অস্ত্ৰ আজি ওলাই গ'ল। AI নিয়ন্ত্ৰিত ড্ৰোনে নিজেই লক্ষ্য নিৰ্বাচন কৰি পেলাই আক্ৰমণ কৰিব পাৰে। এই কিন্তু আৰ্টিফিচিয়েল ইন্টেলিজেন্সে আজি জীৱন মৃত্যুৰ সিদ্ধান্ত কৰিব পৰা এক মেচিনলৈ পৰিৱৰ্তন হৈছে। সো কিমান বেছি আচলতে ভয়ানক যদি কালিলৈ সেই আৰ্টিফিচিয়েল ইন্টেলিজেন্সে নিজেই নিৰ্ধাৰণ কৰি কাৰোবাক উৰাই দিবলৈ বিচাৰে, উৰাই দিব পাৰিব। আৰু এটা ডাঙৰ প্ৰত্যাহ্বান হৈ গ'ল ডিপফেক আৰু ভুৱা খবৰ। আজিৰ ডেটত ছচিয়েল মিডিয়াত এটা ট্ৰেন্ড হৈ পৰিছে ভুৱা ভিডিঅ' তৈয়াৰ কৰি পেলাই বেলেগ এজনক বদনাম কৰা। বিশেষকৈ পলিটিকেল জগতৰ লগত জড়িত থকা ব্যক্তিসকলৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ ভুৱা ভিডিঅ' ব্যৱহাৰ কৰি পেলাই আমি বিভিন্ন ধৰণৰ মিছা তথ্যৰে মানুহক মিছলিড কৰিবলৈ বিচৰা দেখা পাওঁ। আমাৰ অসমৰ ক্ষেত্ৰতো আমি কিন্তু এই ক্ষেত্ৰত পিছ পৰি থকা নাই। অসমৰো বহু ডাঙৰ ডাঙৰ নেতাই আজি ভুৱা ভিডিঅ' প্ৰচাৰ কৰি পেলাই, ভুৱা ভিডিঅ' প্ৰস্তুত কৰি পেলাই আৰ্টিফিচিয়েল ইন্টেলিজেন্স ইউজ কৰি কাৰোবাক বদনাম কৰিবলৈ কিন্তু উঠি পৰি লাগে। সো সেই ক্ষেত্ৰত বহুতো লোকক বদনাম কৰিবলৈ বা মিছা কিছুমান অপবাদ যাচিবলৈ আৰ্টিফিচিয়েল ইন্টেলিজেন্সে কিন্তু বহু ধৰণে সহায় কৰিছে। আৰু ই কিন্তু গণতন্ত্ৰৰ বাবে এক ভাবুকি। ইণ্ডিয়া AI মিছন আৰু ডিজিটেল ইণ্ডিয়া অভিযানৰ জৰিয়তে ভাৰততো আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ দ্ৰুত গতিত আগবাঢ়িছে। কিন্তু ইয়াৰ মাজতে বহু ধৰণৰ চিন্তাও আছে। IT খণ্ডত কিন্তু এই আৰ্টিফিচিয়েল ইন্টেলিজেন্সে সাংঘাতিকভাৱে প্ৰভাৱ বিস্তাৰ কৰিছে। চাকৰি বহু ধৰণে হ্ৰাস পাইছে। BPO খণ্ডতো কিন্তু এই আৰ্টিফিচিয়েল ইন্টেলিজেন্সে সাংঘাতিকভাৱে প্ৰভাৱ বিস্তাৰ কৰিছে। মুঠতে এই চাকৰিৰ ক্ষেত্ৰত বহু আচলতে প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে। আগতে যি BPOত এজন মানুহে কথা ক'ব লগা হৈছিল, আজি আৰ্টিফিচিয়েল ইন্টেলিজেন্সে নিজে নিজে উত্তৰ দি কথাবিলাক কৈ আছে। মানে সেই মানুহজনক তেওঁ ৰিপ্লেচ কৰিব পাৰে। এলন মাস্কে ৰিসেন্টলি কৈছে যে এই আৰ্টিফিচিয়েল ইন্টেলিজেন্স নিউক্লিয়াৰ বোমতকৈও মানে মৰাত্মক। এলন মাস্ক যিজন ব্যক্তি অকল টেকনলজিৰ লগত জড়িত, তেওঁ ডাঙৰ ডাঙৰ টেকনলজিক্যাল ৰিলেটেড বস্তু আৱিষ্কাৰ কৰি থাকে। যিজন ব্যক্তিয়ে সেলফ ড্ৰাইভিং কাৰ আৱিষ্কাৰ কৰিছিল, তেওঁ আজি কৈ আছে যে সভ্যতাৰ বাবে এই আৰ্টিফিচিয়েল ইন্টেলিজেন্স কিন্তু ভাবুকি হৈ পৰিব। ষ্টিফেন হকিংছে সম্পূৰ্ণ বিকশিত AI মানুহ জাতিৰ অন্ত ঘটাব বুলি কৈছে। বিল গেটছে কৈছে যে আৰ্টিফিচিয়েল ইন্টেলিজেন্সে চাকৰি আঁতৰাব, কিন্তু কিছু নতুন সুযোগ সৃষ্টি কৰিব। আনকি জেফ্ৰি হিণ্টনেও AI সম্ভাৱ্য বিপদৰ বিষয়ে কিন্তু আগতে সতৰ্কবাণী দি থৈছিল। এই আৰ্টিফিচিয়েল ইন্টেলিজেন্স কিন্তু আমাৰ বাবে যদিও নেকি বৰ্তমান আশীৰ্বাদ হৈ ৰৈছে, আমাৰ কামবিলাক সহজ কৰিছে, ভৱিষ্যতে কিন্তু ই এক অগ্নিৰ দৰে। ই উপকাৰো কৰিব পাৰে আৰু আমাৰ কিন্তু অপকাৰো কৰিব। আৰ্টিফিচিয়েল ইন্টেলিজেন্স আচলতে আশীৰ্বাদ নে অভিশাপ, সেইটো নিৰ্ভৰ কৰে মানুহে কেনেদৰে ইয়াক ব্যৱহাৰ কৰিব বা ভৱিষ্যতে ইয়াক কেনেদৰে আগবঢ়াই লৈ যাব।
এই আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ বিষয়ে আপোনালোকে কি ভাবে আপোনাৰ চাকৰিটো কেতিয়াবা এই আৰ্টিফিচিয়েল ইন্টেলিজেন্সে আঁতৰাব পাৰিব নেকি বা সঁচাই এই আৰ্টিফিচিয়েল ইন্টেলিজেন্স ভৱিষ্যতে গৈ আমাৰ মানৱ জাতিৰ কাৰণে এক বিপদ হ'ব পাৰে নেকি আপোনালোকে কমেন্টত ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেন্টত জনাব যদি ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ